কোনোবাই আপোনাক গালি দিলে বা অপমান করিলে মনে মনে থাকিব, কারণ তেও নিজৰ বংশৰ পৰিচয় দিছে। গতিকে তেওক পৰিচয় দিবলৈ দিয়ক। নুপুরৰ দাম 1000 টকা, কিন্তু তার স্থান ভৰিত। ফুটৰ দাম 1 টকা হলেও তার স্থান কপালত। নিমখত কেতিয়াও পোক নধৰে, কিন্তু মিঠাত প্ৰতিদিনেই পোক ধৰে। সেয়েহে কাৰো লগত অতিৰিক্ত মিঠা হোৱাটো ভাল কথা নহয়। মানুহ চিধা ৰাস্তাত যাব নোখোজে আৰু বেকা ৰাস্তাত সকলোৰে অগ্ৰগতি বেছি। সেয়ে মদ বিক্ৰেতাজন কাৰো ওচৰত যাব লগা নহয়, কিন্তু গাখীৰ বিক্ৰেতাজন ঘৰে ঘৰে যাবলগীয়া হয়। জীৱনত সদায় এই 4 জন মানুহৰ পৰা আঁতৰত থাকক। যিজনে আপোনাক মিছা কথা কয়, যিজনে আপোনাক সন্মান নকৰে, আপোনাৰ আত্মসন্মানত আঘাত কৰে, যিজনে কেৱল আপোনাক ব্যৱহাৰ কৰে, যিজনে আপোনাক সৰু বুলি ভাবে আৰু কথা হজম কৰিবলৈ শিকক, এইটো বহুত ডাঙৰ গুণ। জীৱনত জয়ী হোৱা আপোনাক সহায় কৰিব। কোনোবাই যদি আপোনাক বেয়া বুলি কয়, তেন্তে দুখ নকৰিব, কাৰণ এজন মানুহে কেতিয়াও সকলোৰে প্ৰিয় হ'ব নোৱাৰে। মানুহে যিমান সোনকালে অতীত পাহৰিব, সিমান সোনকালে সুখী হ'ব পাৰে। আপুনি আপোনাৰ বিবেক লৈ নিজৰ পথেৰে আগবাঢ়ক। যিজনে চিনিব বিচাৰিছে তেওঁ নিশ্চয় চিনি পাব, আৰু যিজনে বুজিব বিচাৰিছে তেওঁ আপোনাক নিশ্চয় এদিন বুজি পাব। বুদ্ধিমান মানুহে সদায় অহংকাৰী অৰ্থাৎ তৰ্ক প্ৰবল মানুহৰ পৰা আঁতৰিয়ে থাকক। বুদ্ধিমান ব্যক্তিয়ে আনৰ বিষয়ে বেছিকৈ সমালোচনা কৰি ফুৰা মানুহৰ পৰা আঁতৰিয়ে থাকিয়েই ভাল পায়, কাৰণ তেওঁলোকে আজি যদি আপোনাৰ সন্মুখত আনৰ বিষয়ে সমালোচনা কৰিছে, তেন্তে কালিলৈ আপোনাৰ বিষয়ে সমালোচনা নিশ্চয় কৰিব। আৰু বুদ্ধিমান ব্যক্তিয়ে সদায় নিজৰ ওপৰত, নিজৰ মতামতৰ ওপৰত বিশ্বাস ৰাখে। কাৰোবাৰ মিছা কথাত সহজে বিশ্বাস কৰি সোমাই নপৰে। তেওঁলোকৰ মানসিকতা, ব্যক্তিত্ব আৰু ভাৱধাৰা সদায় শক্তিশালী। পৃথিৱীত সকলোতকৈ দুৰ্ভগীয়া মানুহজন হ'ল তেওঁ যিজনে নিজৰ দুখ, কষ্ট, খং, অভিমান কেতিয়াও আপোন মানুহবোৰক বুজাব নোৱাৰে। জীৱনত কেতিয়াও নিজৰ গুণৰ অহংকাৰ নকৰিব, কাৰণ এটা শিলগুটিয়ে যেতিয়া পানীত পৰে তেতিয়া নিজৰ ওজনৰ বাবে ডুবি যায়। যাৰ আগত নিজৰ দুৰ্বলতা প্ৰকাশ কৰিব, সকলোতকৈ ডাঙৰ আঘাত তেওঁৰ পৰাই পাব। কাৰোবাক ভাল পালে দুটা দায়িত্ব ল'বলগীয়া হয়, ভালকৈ ৰখাৰ দায়িত্ব আৰু সম্পৰ্ক অটুট ৰখাৰ দায়িত্ব। সম্পৰ্ক যদি ভাৱনাৰ লগত মিলি যায়, তেনেহ'লে এইটো সম্পৰ্ক ভাঙি দিয়া অসম্ভৱ। আনহাতে সম্পৰ্ক যদি স্বাৰ্থৰ লগত মিলি যায়, তেনেহ'লে সেইটো বজাই ৰখাটো অসম্ভৱ। গোটেই পৃথিৱীখন আলোকিত কৰিবলৈ যিদৰে এটা সূৰ্য যথেষ্ট, ঠিক তেনেদৰে গোটেই জীৱনটো সজাবলৈ মনে মিলা এজন মানুহে যথেষ্ট। আৰু সদায় এটা কথা মনত ৰাখিব যে সুখৰ লগত টকাৰ কোনো সম্পৰ্ক নাই, টকা কেৱল চাহিদা পূৰ কৰে। সুখ যদি টকা দি কিনিব পৰা গ'লে হয়, তেনেহ'লে ভালপোৱা আজি দোকানত বিক্ৰী হ'ল হয়। আৰু এটা কথা সদায় মনত ৰাখিব যে এজন ছোৱালীক জিএফ তেতিয়াই বনাব যেতিয়া তাইক স্ত্ৰীৰ মৰ্যাদা দিয়াৰ সাহস আপোনাৰ থাকিব। আমাৰ সমাজত কন্যা সন্তান নিবিচাৰে, এজন সুন্দৰী পুত্ৰ বোৱাৰী সকলোৱে বিচাৰে। তেওঁক পাহৰি যাওক যিজনে আপোনাক এৰি গৈছে, তেওঁক গুৰুত্ব দিয়ক যিজনে আপোনাৰ লগত আছে। অতি আনন্দত কেতিয়াও কাকো কথা নিদিব, খং উঠি থাকিলে একো উত্তৰ নিদিব আৰু দুখৰ সময়ত একো সিদ্ধান্ত নল'ব। যিজনে আপোনাক ডাঙৰ কৰিছে তেওঁৰ সন্মুখত কেতিয়াও ডাঙৰ হ'বলৈ নাযাব। যিজনে ভুল স্বীকাৰ কৰে তেওঁ কেতিয়াও সৰু হৈ নাযায়, বৰঞ্চ তেওঁৰ সন্মান আৰু বৃদ্ধিহে পায়। আৰু মিছা যিমানে মধুৰ নহওক কিয়, সত্যৰ সন্মুখত সকলো সময়তে পৰাজিত হয়। আৰু উপদেশ কেৱল কাণ দি নহয়, মন দি শুনিব, আৰু কেতিয়াও অৰ্থ আৰু সৌন্দৰ্য দেখি নহয়, ব্যৱহাৰ আৰু চৰিত্ৰ দেখি কৰিব। সন্মান কেৱল বয়স দেখি নহয়, আচৰণ দেখি কৰিব। আপোনাৰ মাজত কিবা কমি আছে, কিন্তু ইয়াৰ অৰ্থ এইটো নহয় যে আপুনি অৱহেলিত। আৰু আপোনাৰ মাজত এনেকুৱা কিবা এটা আছে যিটো 6 পেক
থকা এজন যুবকৰ মাজতো নাই, গাখীৰৰ দৰে বগা এজনী ছোৱালীৰ মাজতো নাই। আপোনাৰ যি আছে সেইটো লৈ সুখী থাকক। আপোনাৰ চকুৰ ৰং বাদামী নহয় বুলি মন বেয়া নকৰিব, কিমান মানুহৰতো চকুৱে নাই। এই পৃথিৱীত পাৰফেক্ট মানুহ বুলিব কোনো নাই, বৰঞ্চ আমিয়েই বগা কলা ওখ চাপৰ শব্দৰ মানুহক ভাগ কৰি থাকোঁ। যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে আপোনালোকে প্লিজ অনুগ্ৰহ কৰি চেনেলটোক লাইক এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিৰ ভিডিঅ' দেখাৰ কাৰণে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ।